দিল্লীত একেৰাহে তৃতীয়বাৰৰ বাবে আম আদমি পাৰ্টীৰ চৰকাৰ। অহা পাঁচ বছৰৰ ভিতৰত আন্তঃগাঁথনিৰ বিকাশৰ বাবে 1,00,000 কোটিতকৈও অধিক টকা বিনিয়োগ কৰা হ'ব বুলি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ প্ৰকাশ। কোকৰাঝাৰ জিলাত প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত হিতাধিকাৰীৰ মাজত কিষাণ ক্ৰেডিট কাৰ্ড বিতৰণ অভিযান আৰম্ভ। জয়পুৰৰ এলবাৰ্ট হল সংগ্ৰহালয় আৰু শিৱসাগৰৰ ৰংঘৰৰ এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ উৎকৃষ্ট নিদৰ্শন। তৃতীয় তথা অন্তিম এদিনীয়াত নিউজিলেণ্ডৰ বিৰুদ্ধে ভাৰত 5 উইকেটত পৰাজিত, নিউজিলেণ্ডৰ 3-0 শৃংখলা দখল। নমস্কাৰ, এতিয়া বিতং বাতৰি। আম আদমি পাৰ্টীয়ে বিপুল সংখ্যাগরিষ্ঠতাৰে একেৰাহে তৃতীয়টো কাৰ্যকালৰ বাবে দিল্লীত পুনৰ ক্ষমতা দখল কৰিছে। 70-জনীয়া বিধানসভাত আম আদমি পাৰ্টীয়ে ইতিমধ্যে 61খনত জয়লাভ কৰি আন এখনত অগ্ৰগতি সাব্যস্ত কৰিছে। বিজেপিয়ে 5খন আসনত জয়লাভ কৰিছে আৰু আন 3টা সমষ্টিত অগ্ৰগতি সাব্যস্ত কৰিছে। মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল নতুন দিল্লী সমষ্টিৰ পৰা আৰু উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া পটপৰগঞ্জ সমষ্টিৰ পৰা বিজয়ী হৈছে। কংগ্ৰেছে 1খনো আসন লাভ কৰিব পৰা নাই। আজি পুৱা 8 বজাৰ পৰা ভোটগণনা আৰম্ভ হয় আৰু আপৰ প্ৰাৰ্থীসকলৰ অগ্ৰগতিৰ লগে লগেই দলৰ নেতাকৰ্মীসকল উৎফুল্লিত হৈ পৰা দেখা যায়। বিজয় উৎসৱৰ কাৰণে আপৰ মুখ্য কাৰ্যালয় ৰঙীন বেলুনেৰে সজাই পৰাই মুখ্যমন্ত্ৰী কেজৰিৱালৰ বৃহৎ কাট আউটেৰে সজ্জিত কৰা হয়। বিজেপিৰ সভাপতি জে পি নাড্ডাই দিল্লীৰ জনসাধাৰণে দিয়া নিৰ্বাচনী ৰায়ক সন্মান জনাইছে আৰু মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক অভিনন্দন জনাইছে। মুখ্যমন্ত্ৰী কেজৰিৱালে আম আদমি পাৰ্টীৰ সপক্ষে ভোটদান কৰাৰ বাবে দিল্লীবাসীক ধন্যবাদ জনাইছে। দিল্লীৰ জনসাধাৰণে নতুন ধৰণৰ ৰাজনীতিৰ জন্ম দিছে বুলি মন্তব্য কৰি তেওঁ কয় যে জনসাধাৰণে উন্নয়নৰ হকেহে ভোটদান কৰে। আম আদমি পাৰ্টী অসমৰ কৰ্মকৰ্তাসকলেও আজি মহানগৰীৰ খাৰঘুলীস্থিত দলীয় কাৰ্যালয়ত দিল্লী বিধানসভা নিৰ্বাচনৰ বিজয় উদযাপন কৰে। দলীয় কৰ্মকৰ্তাসকলে পৰস্পৰৰ মাজত মিঠাই বিতৰণ কৰে আৰু দলৰ কাৰ্যালয়ৰ পৰা দীঘলী পুখুৰীলৈ শোভাযাত্ৰা উলিয়ায়। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কয় যে বিদেশী বিনিয়োগকাৰীসকলে ভাৰতৰ ওপৰত আস্থা প্ৰকাশ কৰিছে। আজি লোকসভাত 2020-21 বৰ্ষৰ কেন্দ্ৰীয় বাজেটৰ ওপৰত হোৱা বিতৰ্কৰ উত্তৰ দি সীতাৰমণে কয় যে উন্নয়নৰ ক্ষেত্ৰত বিনিয়োগ কৰাৰ বাবে বেংকসমূহ এতিয়া অধিক শক্তিশালী। 2024-25 চনৰ ভিতৰত আন্তঃগাঁথনি উন্নয়নৰ বাবে চৰকাৰে 1,00,000 কোটিতকৈও অধিক টকা বিনিয়োগ কৰিব বুলি উল্লেখ কৰি তেওঁ কয় যে দেশৰ অৰ্থনীতিৰ উন্নতিৰ অভিমুখে আগবাঢ়িছে। উন্নয়নৰ গতি বৃদ্ধি কৰিবলৈ ভাৰতীয় ৰিজাৰ্ভ বেংকে সৃজনীমূলক সমাধান উলিয়াইছে বুলি মন্তব্য কৰি তেওঁ কয় যে জি এছ টিৰ ৰাজহ সংগ্ৰহৰ পৰিমাণ ক্ৰমান্বয়ে বৃদ্ধি পাইছে। চৰকাৰে যুৱকসকলৰ উন্নয়নৰ বাবে বহুতো পদক্ষেপ গ্ৰহণ কৰিছে বুলিও তেওঁ প্ৰকাশ কৰে। দৰং জিলাত প্ৰধানমন্ত্ৰীৰ কৃষক সমান নিধিৰ অন্তৰ্গত 1,60,000 হিতাধিকাৰীয়ে আবেদন কৰাৰ বিপৰীতে 1,20,000 হিতাধিকাৰীয়ে নিম্নতম সুদত ঋণৰ সুবিধা লাভ কৰিছে। জিলা উন্নয়ন আয়ুক্ত চুইটি গগৈ কলিতাই আজি এক সংবাদমেলযোগে কয় যে কৃষকসকলে কোনো বেংকলৈ গৈ কেৱল এখন সাধাৰণ প্ৰপত্ৰ পূৰণ কৰিয়েই 3,00,000 টকা পৰ্যন্ত ঋণ লাভ কৰিব পাৰিব। প্ৰপত্ৰ পূৰণৰ 14 দিনৰ ভিতৰতে কৃষকজনে এই ঋণ লাভ কৰিব আৰু নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত ঋণখিনি ঘূৰাই দিব লাগিব। কোকৰাঝাৰ জিলাত প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ হিতাধিকাৰীসকলৰ মাজত কিষাণ ক্ৰেডিট কাৰ্ড বিতৰণৰ কাম আৰম্ভ হৈছে। কোকৰাঝাৰৰ বি টি চি সচিবালয়ৰ এই বিষয়ে প্ৰকাশ কৰি বি টি চিৰ প্ৰধান সচিব ৰবিনচন মুছাহাৰীয়ে কয় যে কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰণালয়ৰ উদ্যোগত এই আঁচনিৰ অধীনত সৰ্বাধিক কৃষকক সামৰি লোৱাৰ উদ্দেশ্যে যোৱা 8 ফেব্ৰুৱাৰীৰ পৰা 15-দিনীয়া বিশেষ অভিযান আৰম্ভ কৰা হৈছে। সংবাদমেলত উপস্থিত থকা কোকৰাঝাৰ ইউকো বেংকৰ মুখপাত্ৰই কয় যে 14 দিনৰ ভিতৰত আবেদন পত্ৰসমূহত অনুমোদন জনাবলৈ সংশ্লিষ্ট বেংকসমূহক নিৰ্দেশ দিয়া হৈছে। জয়পুৰৰ ৰামনিবাস বাগত অৱস্থিত এলবাৰ্ট হল সংগ্ৰহালয় ৰাজস্থানৰ আটাইতকৈ পুৰণি সংগ্ৰহালয়। প্ৰিন্স অৱ ৱেলছ হিচাপে ভাৰত ভ্ৰমণৰ সময়ত সপ্তম কিং এৱাৰ্ডক আদৰণি জনোৱাৰ উদ্দেশ্যে 1874 চনত কৰ্ণেল ছাৰ চিণ্টন জেকবে এই সংগ্ৰহালয়টোৰ আৰ্হি প্ৰস্তুত কৰিছিল।
1887 চনত এই সংগ্ৰহালয়টো জনসাধাৰণৰ কাৰণে মুকলি কৰি দিয়া হৈছিল। মহাৰাজা ৰাম সিঙে প্ৰথমে এই ভৱনটো টাউন হল হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছিল, কিন্তু তেওঁৰ উত্তৰসূৰী মাধৱ সিঙে ৰাম নিবাস বাগিচাৰ এটা অংশ হিচাপে ইয়াক এক সংগ্ৰহালয় হিচাপে ব্যৱহাৰ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল। 1876 চনৰ 6 ফেব্ৰুৱাৰীত এই সংগ্ৰহালয়টোৰ আধাৰশিলা স্থাপন কৰা হৈছিল। এই সংগ্ৰহালয়টোত ভালে সংখ্যক মূল্যৱান পেইণ্টিং, অলংকাৰ, কাৰ্পেট, হাতীদাঁত আৰু অন্যান্য ধাতু আৰু ভাস্কৰ্য সংগৃহীত হৈ আছে। ইয়াত গুপ্ত, কুশান, দিল্লীৰ চুলতান, মোগল সম্ৰাট আৰু ব্ৰিটিছ ৰাজত্বৰ সময়ৰ বহুতো পুৰণি মুদ্ৰা আছে। এই সংগ্ৰহালয়টোৰ অধীক্ষক ৰাকেশ চোলাকে কয় যে ভাৰতৰ উপৰিও আমেৰিকা, ব্ৰিটেইন আৰু এছীয় দেশসমূহৰ বহুতো পৰ্যটকে এই সংগ্ৰহালয়টো দৰ্শন কৰিছে। লেকিন ইয়ে বিল্ডিং মাধৱ সিং জীৰ টাইম মানকে তৈয়াৰ হুই 1887 মে আৰু 21 ফেব্ৰুৱাৰী 1887 কো ইছ বিল্ডিং কা উদঘাটন হোৱা এক মিউজিয়াম কে ৰূপ মে হোৱা আৰু স্কুল অফ আৰ্ট কি জো অবজেক্ট। শিৱসাগৰ জিলাৰ ঐতিহাসিক ৰংঘৰে দেশৰ স্থাপত্য কীৰ্তিৰ স্বাক্ষৰ বহন কৰে। আহোম ৰজা স্বৰ্গদেউ প্ৰমত্ত সিংহই 1800 শতিকাত নিৰ্মাণ কৰা এই মুকলি মঞ্চই সেইবাবে দেশ বিদেশৰ পৰ্যটকক আকৰ্ষণ কৰি আহিছে। এই সম্পৰ্কে আমাৰ এক প্ৰতিবেদন। ভাৰতৰ পৰ্যটন মানচিত্ৰত এক প্ৰচুৰ সম্ভাৱনা থকা ক্ষেত্ৰ হৈছে উজনি অসমৰ শিৱসাগৰস্থিত ৰংঘৰ। ঐতিহাসিক চহৰখনৰ আহোম ৰাজত্বৰ সাক্ষ্য বহন কৰা এই কীৰ্তিচিহ্নৰ নিৰ্মাণ কৰিছিল 1800 শতিকাত স্বৰ্গদেউ প্ৰমত্ত সিংহই। বিনোদনৰ মাধ্যমেৰে প্ৰজাৰ লগত ৰজাঘৰে যোগাযোগ ৰাখিছিল ৰংঘৰৰ এই বাকৰিতে। অসমীয়া নৱবৰ্ষৰ আৰম্ভণি বহাগত বিখ্যাত ৰংঘৰৰ বাকৰিত বাৰে বৰণীয়া হুঁচৰিৰ লগতে ভিন্ন ধৰণৰ ৰং ৰহস্যৰ কাৰ্যসূচী বৰ্তমানেও ৰূপায়ণ কৰা হয়। আহোম ৰাজত্বৰ কালচোৱাত ৰংঘৰৰ বাকৰিতে মহ যুঁজকে মুখ্য কৰি বহু খেল ধেমালি কৰোৱা হৈছিল। ইয়াৰ দৰ্জাবিলাক, ইয়াৰ মানে বিশেষকৈ যিবিলাক দৰ্জাৰ মানে হেৰি কৌশল বৰ সুন্দৰভাৱে ইয়াক নিৰ্মাণ কৰা হৈছে আৰু এনে আৰ্হিৰ ঘৰ এছিয়াত দ্বিতীয়টা পাবলৈ নাই। সেইকাৰণে ইয়াক এছিয়াৰ প্ৰথম পেভিলিয়ন বুলি কোৱা হৈছে। এই ৰংঘৰটো পৰ্যটকৰ ইমান আকৰ্ষণ। আমি দেখিছোঁ যে বিভিন্ন সময়ত মানে এই টিউৰে যোৱা মানে বিভিন্ন ঠাইলৈ যোৱা মানুহে গাড়ী ৰখাই পেলাই ৰংঘৰৰ সৌন্দৰ্য উপভোগ কৰে। শিৱসাগৰ চহৰৰ পৰা জয়সাগৰ দিশলৈ মাত্ৰ 3 কিলোমিটাৰ নিলগত ৰূপহী পথাৰত অৱস্থিত এই ক্ষেত্ৰলৈ ভিন্ন প্ৰান্তৰ পৰা পৰ্যটক আহে। বৃহৎ নাও আকৃতিৰ মুধচেৰে ৰংঘৰৰ নিৰ্মাণ কাৰ্যও চকুত লগা। ভালদৰে প্ৰত্যক্ষ কৰিলে সেই সময়ৰ আহোম যুগৰ উন্নত অভিযান্ত্ৰিক ব্যৱস্থাৰ উমান পোৱা যায়। পৰ্যটকক আকৰ্ষণ কৰাৰ মূল কাৰণ হয়তো এয়া। অসম চৰকাৰৰ প্ৰত্নতাত্ত্বিক বিভাগেও বিভিন্ন জাকজমকীয়া ব্যৱস্থা হাতত লৈছে। সদ্যহতে ভাৰত চৰকাৰে শিৱসাগৰক আইকনিক ছাইট ঘোষণা কৰাৰ লগে লগে শিৱসাগৰীয়া ৰাইজৰ লগতে অসমীয়া ৰাইজ উৎফুল্লিত হৈ পৰিছে। একাত্ম মানৱ দৰ্শনৰ প্ৰণেতা, ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক পণ্ডিত দীনদয়াল উপাধ্যায়ৰ মৃত্যু দিৱসটো আজি অসম প্ৰদেশ বিজেপিৰ উদ্যোগত সমৰ্পণ দিৱস হিচাপে পালন কৰা হয়। এই উপলক্ষে গুৱাহাটীৰ হেঙেৰাবাৰীস্থিত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দীনদয়াল উপাধ্যায়ৰ পুষ্পসজ্জিত প্ৰতিচ্ছবিত সেৱা জনোৱাৰ লগতে পণ্ডিত উপাধ্যায়ৰ আদৰ্শৰাজিক জীয়াই ৰাখিবলৈ দলৰ নেতা কৰ্মীসকল সংকল্পবদ্ধ হয় আৰু এই উদ্দেশ্যে মুখ্যমন্ত্ৰীৰ লগতে বহুজনে বগা লেফাফাত আৰ্থিক মূল্য সমৰ্পণ কৰে। তাৰালাংছৰ ক্লিন এণ্ড গ্ৰীণ নামৰ স্বেচ্ছাসেৱী সংগঠনৰ উদ্যোগত আৰু কাৰ্বি আংলং জিলা বন বিভাগৰ সহযোগত আজি কাৰ্বি যুৱ মহোৎসৱস্থলী তাৰালাংছত স্থানীয় ভাষাত ডেংচিৰংছ নামেৰে জনাজাত কামিনী কাঞ্চন গছৰ পুলি ৰোপণ কৰা হয়। 44 সংখ্যক কাৰ্বি যুৱ মহোৎসৱৰ অংশ হিচাপে তাৰালাংছৰ পৰা 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4-লেনযুক্ত পথৰ মাজৰ পথছোৱাত 48,000 কামিনী কাঞ্চনৰ পুলি ৰোপণ কৰা হয়। এই কাৰ্যসূচীত স্থানীয় শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীসকলেও অংশগ্ৰহণ কৰে। অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ উদ্যোগত আৰু এলোৰা বিজ্ঞান মঞ্চৰ সহযোগত যোৱা এসপ্তাহ ধৰি চলি থকা বিজ্ঞান চেতনা যাত্ৰাৰ আজি কামৰূপ জিলাৰ হাজোত সামৰণি পৰে। এই বিজ্ঞান যাত্ৰাৰ জৰিয়তে সমাজত থকা অন্ধবিশ্বাস আৰু কুসংস্কাৰ দূৰ কৰাৰ কাৰণে জনসাধাৰণৰ মাজত বিজ্ঞান মানসিকতা গঢ়ি তোলাৰ প্ৰয়াস চলোৱা হৈছে। অসম চৰকাৰৰ মানুহৰ বাবে শীৰ্ষক কাৰ্যসূচীৰ লগত সংগতি ৰাখি
হিং ফ্ৰিং ফু নামৰ বাটৰ নাট কুসংস্কাৰৰ বিৰুদ্ধে বক্তৃতা কুসংস্কাৰ আৰু অন্ধবিশ্বাসৰ বৈজ্ঞানিক বিশ্লেষণৰ আয়োজন কৰা হয়। উল্লেখযোগ্য যে যোৱা 7 দিন ধৰি ইলোৰা মঞ্চই নামনি অসমৰ বিভিন্ন জিলাত এনেধৰণৰ অনুষ্ঠান প্ৰদৰ্শন কৰি আহিছে। নিউজিলেণ্ডৰ মাউণ্ট মৌগানুত আজি অনুষ্ঠিত 3খনীয়া এদিনীয়া শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেলত নিউজিলেণ্ডে ভাৰতক 5 উইকেটৰ বিনিময়ত পৰাজিত কৰে। ইয়াৰ ফলস্বৰূপে নিউজিলেণ্ডে এই শৃংখলাটো 3-0 ব্যৱধানত দখল কৰে। নিউজিলেণ্ডে টছত জয়লাভ কৰি প্ৰথমে বেট ধৰিবলৈ ভাৰতক আমন্ত্ৰণ জনায়। ভাৰতে নিৰ্দিষ্ট 50 অভাৰত 7টা উইকেট হেৰুৱাই 296 ৰাণ সংগ্ৰহ কৰে। ভাৰতৰ কে এল ৰাহুলে সৰ্বাধিক 114, শ্ৰেয়াছ আয়াৰে 62, মনীষ পাণ্ডে 42, পৃথ্বী শ্বয় 40 ৰাণৰ বৰঙণি আগবঢ়ায়। এতিয়াৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।